নমস্কার স্বাগতম জানাইছো আপুনি চাই আছে দ্রুত সংবাদ মঙ্গলবারে লোকসভা নির্বাচনৰ ভোট গণনা পুৱা 7 বজাত পোষ্টেল ব্যালটৰ হৈতে আৰম্ভ হ'ব গণনা ভোট গণনাৰ বাবে সমগ্র দেশজুৰি নির্বাচন আয়োগৰ ব্যাপক সমৰহজ্জা ষ্ট্ৰং ৰুমত কঠোৰ নিৰাপত্তা ব্যৱস্থাৰ মাজত ৰখা হৈছে ইভিএম অসমত 92টা ক্ষমা কৰিব 52টা ভোট দান কেন্দ্ৰত ভোট গণনা কেন্দ্ৰত সহস্ৰাধিক কৰ্মচাৰীক লৈ হাজু হৈছে নির্বাচন আয়োগ সোমবাৰৰ পৰা দেশজুৰি বৃদ্ধি প্ৰতিখন টোল গেটৰ মাচুল 3ৰ পৰা 5% বৃদ্ধি হ'ব টোল টেক্স নিৰ্বাচন সম্পন্ন হোৱাৰ পিছতে টোল টেক্সৰ জৰিয়তে পুনৰ সাধাৰণ লোকক মাত আমাৰ চৰকাৰ নেচনেল হাইৱে অথৰিটি অফ ইণ্ডিয়াৰ নিৰ্দেশনা জাৰি ডবকাৰ টোল গেটৰ নিশা প্ৰচণ্ড মাৰপিটৰ ঘটনা টোল গেটৰ কৰ্মচাৰীৰ বিৰুদ্ধে সামান্য কথাতে এজন চালকক মাৰপিট কৰাৰ অভিযোগ চিনেমাৰ কাইদাৰে মাৰপিট কৰাৰ অভিযোগ এজন চালকক গেট খোলোতে পলম হোৱাৰ বাবে সৃষ্টি হৈছিল অপ্ৰীতিকৰ পৰিস্থিতিৰ তিনিজনক আটক কৰিছে আৰক্ষীয়ে দেওবাৰে নিশা ছিকিমৰ ৰাজ্যপালক সাক্ষাৎ ছিকিম ক্ৰান্তিকাৰী মৰ্চাৰ মুৰব্বী প্ৰেম সিং তামাঙৰ ৰাজ্যপালক পুনৰ চৰকাৰ গঠনৰ দাবী উত্থাপন কৰে দেওবাৰে হোৱা ভোট গণনা 32খন আসনৰ 31খনতে জয়লাভ কৰি এছ কে এমে পুনৰ সংখ্যাগৰিষ্ঠতাৰে চৰকাৰ গঠনৰ দিশে আৰম্ভ হ'ল টি টুৱেণ্টি ক্ৰিকেট বিশ্বকাপ দ্বিতীয়খন মেচত পেপুৱা নিউ গিনিৰ বিৰুদ্ধে ৱেষ্ট ইণ্ডিজৰ 5 উইকেটত জয়লাভ 5-0 আয়াৰলেণ্ডৰ বিৰুদ্ধে বিশ্বকাপ অভিযান আৰম্ভ কৰিব ভাৰতে 17 বছৰৰ মূৰত টি টুৱেণ্টি বিশ্বকাপ পুনৰ জয় কৰাৰ লক্ষ্য টীম ইণ্ডিয়াৰ পেলনীয়া প্লাষ্টিকৰ বটলেৰে কলিয়াবৰ মহাবিদ্যালয়ত নিৰ্মাণ কৰিছে বেঞ্চ ফেঞ্চিং ঘৰৰ চাল ইত্যাদি মহাবিদ্যালয়খনত ছাত্ৰ ছাত্ৰীসকলৰ বাবে ৱাৰ্মি কম্পষ্টিঙৰ শিক্ষাৰ ব্যৱস্থা গ্ৰহণ কৰা হৈছে মহাবিদ্যালয় চৌহদত নিৰ্মাণ কৰা হৈছে বহু সামগ্ৰী পশ্চিমবংগৰ দুটা ভোটদান কেন্দ্ৰত পুনৰ ভোটগ্ৰহণ বালাছত আৰু মথুৰাপুৰ লোকসভা সমষ্টিৰ দুটা ভোটদান কেন্দ্ৰত সোমবাৰে পুনৰ ভোটগ্ৰহণ অনুষ্ঠিত হয় কটকটীয়া নিৰাপত্তা ব্যৱস্থাৰ মাজেৰে পুৱা 7 বজাৰ পৰা চলিছে ভোটগ্ৰহণ প্ৰক্ৰিয়া দুয়োটা সমষ্টিতে অন্তিম পৰ্যায়ৰ নিৰ্বাচনত ভোটগ্ৰহণ আছিল বাৰাছত আৰু মথুৰাপুৰ ভোট কেন্দ্ৰ দুটাত সৃষ্টি হৈছে অপ্ৰীতিকৰ পৰিস্থিতিৰ বাবে ভোটদান কেন্দ্ৰত সম্পূৰ্ণ হোৱা নাছিল ভোটগ্ৰহণ আৰু ৰিটাৰ্ণিং বিষয়ৰ প্ৰতিবেদন মৰ্মে নিৰ্বাচন আয়োগে পুনৰ ভোটগ্ৰহণৰ নিৰ্দেশনা দিয়া ৰাজ্যখনত ভোটগ্ৰহণৰ দিনা কেইবাটাও স্থানত অপ্ৰীতিকৰ পৰিস্থিতিৰ সৃষ্টি হৈছে অৰুণাচলৰ বিধায়কৰ ঘৰুৱা সহায়কৰ অগ্নিদগ্ধ অৱস্থাত মৃত্যু ঘটিছে এক পথ দুৰ্ঘটনা সংঘটিত হ'ল য'ত জীৱন্তে অগ্নিদগ্ধ হৈ জ্বলিল জীৱন লাকৰা ডাম্বুকৰ নৱনিৰ্বাচিত বিধায়কৰ ঘৰুৱা সহায়ক আছিল জীৱন বিজেপি বিধায়ক পুণ্য আপুমৰ ঘৰুৱা সহায়ক আছিল জীৱন লাকৰা মঙ্গলবাৰে সাধাৰণ নিৰ্বাচনৰ ফলাফলৰ দিন লোকসভা নিৰ্বাচনৰ ভোটগণনাৰ বাবে সাজু হৈছে বাক্সা জিলা প্ৰশাসন বাক্সাৰ 4টা বিধানসভা সমষ্টিত অনুষ্ঠিত হ'ব ভোটগণনা বাক্সাৰ মুছলপুৰ উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ চৌহদত অনুষ্ঠিত হ'ব 4টা বিধানসভা সমষ্টিৰ ভোটগণনা চিকিৎসক পত্নীক শাৰীৰিক আৰু মানসিক নিৰ্যাতন চিকিৎসক সামীৰ প্ৰথম পত্নী থকাৰ পিছতো বিবাহ বিচ্ছেদ নকৰাকৈ আন এগৰাকী যুৱতীক বিয়া পাতিলে ডাক্তৰ মৃদুপৱন নাথে বৰ্তমান গুৱাহাটী বাসিন্দা তথা ডিব্ৰু চিকিৎসা মহাবিদ্যালয়ৰ এনাষ্টেচিয়া বিভাগৰ এছ'চিয়েট প্ৰফেচাৰ চিকিৎসক মৃদুপৱন নাথৰ বিৰুদ্ধে গুৰুতৰ অভিযোগ প্ৰথমা পত্নী ডাক্তৰ মালবিকা বৰ্মনৰ বিবাহ বিচ্ছেদ নোহোৱাকৈ মৃদুপৱন নাথে গোপনে আমিনগাঁৱৰ এখন আশ্ৰমত বিবাহ কৰোৱাই আন এগৰাকী যুৱতীক ভঙাগড় থানাত ইতিমধ্যে চিকিৎসক পত্নী মালবিকা বৰ্মনে গোচৰ দিছে আৰক্ষীয়ে এতিয়াও ব্যৱস্থা গ্ৰহণ কৰা নাই এই সম্পৰ্কত ৰঙিয়া ৰডিয়ানা চাঞ্চলকৰ চুৰিকাণ্ড ৰৈ থকা টেংকাৰৰ পৰা চুৰি হ'ল 300 লিটাৰ ডিজেল ৰঙিয়াৰ 27 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথ ৰুডিয়ানাত অৱস্থিত গুৰু গোবিন্দ ধাবাৰ সন্মুখতে ইথানল কঢ়িয়াই অনা এখন টেংকাৰৰ পৰা চুৰি হ'ল ডিজেল আৰু টেংকাৰখন ৰখাই থৈ নিশা শুই আছিল চালকজন ইতিমধ্যে তেল চুৰিৰ সম্পৰ্কত চালকজনে ৰঙিয়া থানাত এজাহাৰ দাখিল কৰিছে আৰক্ষীয়ে গুৰু গোবিন্দ ধাবাৰ চি চি টিভিৰ ফুটেজ পৰীক্ষা নিৰীক্ষা কৰিছে টেংকিটো বিপৰীত দিশত থকাৰ বাবে উদ্ধাৰ কৰিবলৈ সক্ষম হোৱা নাই চোৰৰ কোনো ক্লু ছিকিমত দ্বিতীয়বাৰৰ বাবে এছ কে এম দলৰ প্ৰাৰ্থী প্ৰেম সিং তামাঙৰ নেতৃত্বত গঠন হ'ব চৰকাৰ এক প্ৰকাৰ বিৰোধীক ধূলিচাত কৰি বিজয় সাব্যস্ত কৰিলে বৃহৎ বিজয় এছ কে এমৰ ৰেণক আৰু চৰেং চাকুক দুয়োটা সমষ্টিতে প্ৰেম সিং তামাঙে জয়লাভ কৰিছে ৰেণক সমষ্টিত 100% ভোট লাভ কৰিছে প্ৰেম সিং তামাঙে 2387টা ভোট লাভ কৰিছে জয়লাভ সাব্যস্ত কৰিছে প্ৰেম সিং তামাঙে ৰেণকত তামাঙৰ বিৰুদ্ধে নপৰিল এটাও ভোট ৰেণক সমষ্টিত প্ৰেম সিং তামাঙৰ বিৰুদ্ধে নামিছিল সোমনাথ পদ্যাল গেংটক সমষ্টিৰ এছ কে এমৰ প্ৰাৰ্থী দিলে নামগিয়াল বাৰফুংপাৰ জয় সাব্যস্ত আৰিথাং সমষ্টিৰ এছ কে এমৰ অৰুণ অপ্ৰীতিৰ জয়লাভ আৰু ৰিনচেপং সমষ্টিটোত এছ কে এমৰ এৰুং টেনচিং লেপচাৰ জয়লাভ চিয়াৰী সমষ্টিটোত এছ টি এফৰ টেনজিং লামথাৰ জয়লাভ ছিকিমত ধৰাশায়ী হৈছে প্ৰাক্তন মুখ্যমন্ত্ৰী পৱন চামলিং তেওঁৰ দল এছ টি এফ বিৰোধী শূন্য হৈ পৰিল এক প্ৰকাৰ ছিকিম ছিকিমত ধৰাশায়ী প্ৰাক্তন মুখ্যমন্ত্ৰী পৱন চামলিঙৰ দল এছ ডি এফ দুটাকৰ সমষ্টিতে পৰাস্ত হৈছে প্ৰাক্তন মুখ্যমন্ত্ৰী পৱন চামলিং নামচাইবং আৰু পকলক সমষ্টিত পৰাজিত হৈছে পৱন চামলিং নামচাইবং সমষ্টিত তৃতীয় স্থানত থাকিল পৱন চামলিং নামচাইবং সমষ্টিত এছ কে এমৰ ৰাজু বাছেটৰ হাতত পৰাস্ত হ'ল পৱন চামলিং বকুলক কামৰাং সমষ্টিত এছ কে এমৰ ভোজৰাজ ৰায়ৰ হাতত পৰাজিত হৈছে পৱন চামলিং
বারফং সমষ্টির পরাজয় বরণ বাইচুং ভুটিয়া পরাস্ত করলে এস কে এমৰ ৰিখল দৰ্জী ভুটিয়া এছ ডি এফৰ টিকটত বারফং সমষ্টির প্ৰতিদ্বন্দ্বিতা নামিছিল বাইচুং ভুটিয়া চাৰিজনত ৰাজ্য ড্ৰাই ডে ঘোষণা কৰা হৈছে নিৰ্বাচনী ভোট গণনাৰ বাবে ঘোষণা কৰা হৈছে ড্ৰাই ডে গণনা সম্পন্ন নোহোৱা পৰ্যন্ত বাহাল থাকিব ড্ৰাই ডে নিৰ্বাচন আয়োগে জাৰি কৰিছে নিৰ্দেশনা এক লাখতকৈ কম হ'ব ডিব্ৰুগড় লোকসভা সমষ্টিত জয়ৰ ব্যৱধান ডিব্ৰুগড় লোকসভা সমষ্টিত ত্ৰিকোণীয়া যুঁজ হৈছে মন্তব্য কৰিছে ডিব্ৰুগড় আপৰ প্ৰাৰ্থী মনোজ ধানোৱাৰে ইফালে ধানোৱাৰৰ মতে ডিব্ৰুগড়ৰ প্ৰতিটো দলে 3 লাখ ভোট পাব আৰু যিটো দলে 4,50,000 ভোট লাভ কৰিবলৈ সক্ষম হ'ব সেই দলৰে জয় নিশ্চিত বিজেপি মিত্ৰজোঁটে বৰপেটাকে ধৰি 10+11 আসন লাভ কৰাৰ দাবী কৰিছে বিধায় পৃথ্বীৰাজ ৰাভাই আনহাতে এক্সিট পল অনুসৰি কেন্দ্ৰত আগন্তুক 5 বছৰলৈ পুনৰ এন ডি এ চৰকাৰ গঠন হ'ব বুলি মন্তব্য কৰিছে ধুবুৰীৰ আসন এইবাৰ আন দলৰ হাতলৈ যাব বুলি মন্তব্য কৰিছে এক্সিট পলৰ সমীক্ষাক লৈ বিধায়ক অখিল গগৈৰ প্ৰতিক্ৰিয়া প্ৰকাশ এক্সিট পলে অসমৰ যিখন ছবি দেখুৱাইছে সেইখন অবাস্তৱ বুলি কৈছে অসমৰ ক্ষেত্ৰত বিৰোধীয়ে 6খন আসন লাভ কৰিব বুলি দাবী কৰিছে অখিল গগৈয়ে তদুপৰি সমগ্ৰ দেশতে এক্সিট পলত এন ডি এ 300ৰো অধিক আসন লাভ কৰিব বুলি যি তথ্য দাঙি ধৰিছে সেয়া সঁচা নহয় বুলি মন্তব্য কৰিছে অখিল গগৈয়ে লোকসভাৰ হাপতিয়াত সংঘটিত হৈছে কিহৰণকাৰী হত্যাকাণ্ড বিজেপি নেতা শিৰচ্ছেদ কৰি জ্বলাই দিলে মৃতদেহ নিজ ঘৰৰ পৰা মাত্ৰ 300 মিটাৰ নিলগত উদ্ধাৰ হৈছে জনজীৱন মিছনৰ ঠিকাদাৰ তথা বিজেপি ঢকুৱাখনাৰ মণ্ডল কিষাণ মৰ্চাৰ সাধাৰণ সম্পাদক সুনীল গগৈৰ অৰ্ধদগ্ধ মৃতদেহ অৱশ্যে পৰ্যন্ত আৰক্ষীয়ে উদ্ধাৰ কৰিব পৰা নাই সুনীল গগৈৰ চিহ্ন মুণ্ড সুনীল গগৈৰ উদ্ধাৰ হোৱা মৃতদেহত নাছিল সুনীল গগৈৰ মূৰ আৰু এই ঘটনাত পোহৰলৈ অহাৰ পিছতে ব্যাপক চাঞ্চল্যৰ সৃষ্টি হৈছে সমগ্ৰ অঞ্চলটোত কিছুদিন পূৰ্বে জনস্বাস্থ্য কাৰিকৰী বিভাগৰ অভিযন্তা জয়ন্ত গোস্বামীক 80 লাখ টকাসহ গ্ৰেপ্তাৰ কৰিছিল দুৰ্নীতিনিবাৰক শাখাই গ্ৰেপ্তাৰত সুনীল গগৈৰ হাত আছিল বুলি সন্দেহ কৰি দুৰ্বৃত্তই নৃশংসভাৱে হত্যা কৰিছে বিভিন্ন মহলে এইধৰণে অভিযোগ উত্থাপন কৰিছে দেওবাৰে পুৱা ঘটনাস্থলীত উপস্থিত হোৱা তদন্তকাৰী আৰক্ষী অৰ্ধসামৰিক বাহিনীৰ লগতে ফৰেনচিকৰ দল ইফালে ঢকুৱাখানাৰ হাপতিয়াৰ ঘটনাস্থলী পৰিদৰ্শন কৰিলে শিক্ষামন্ত্ৰী ডাঃ অনুজ পেগুৱে জোৰদাৰ গতিত চলি আছে তদন্ত সুনীল গগৈৰ হত্যাকাণ্ডই কপাই তুলিছে সমগ্ৰ ৰাজ্য ইতিমধ্যে ঘটনাৰ তদন্তৰ বাবে হত্যাকাণ্ডত স্থলীত উপস্থিত হৈছেগৈ চিআইডিৰ দল চিআইডিৰ আই জি পি সংযুক্ত পৰাশৰৰ নেতৃত্বত যোৱা তদন্তকাৰী দলে আৰম্ভ কৰিছে অনুসন্ধান ফৰেনচিকে সংগ্ৰহ কৰিছে ঘটনাস্থলীৰ বিভিন্ন নমুনা বৰ্তমান ঘটনাস্থলীত উপস্থিত হৈ চিআইডিৰ দলে তদন্ত কৰি আছে যদিও চিহ্নমুণ্ড বা হত্যাকাৰীৰ দলটো বিচাৰি উলিয়াবলৈ সক্ষম হোৱা নাই ঘটনা সন্দৰ্ভত তদন্তকাৰী দলে চলাই গৈছে পুংখানুপুংখ তদন্ত লখিমপুৰত বিজেপি কিষাণ মৰ্চাৰ সম্পাদক ঠিকাদাৰক হত্যা কৰা কাণ্ডক লৈ বিধায়ক অখিল গগৈয়ে দিলে তীব্ৰ প্ৰতিক্ৰিয়া আইন শৃংখলা যে অৱনীত ঘটিছে সেই ছবিখন পুনৰ উদঙাই দিছে ঘটনাই বুলি মন্তব্য হত্যাকাণ্ডৰ উচিত তদন্তৰ দাবী কৰিছে দোষীৰ বিৰুদ্ধে কঠোৰ ব্যৱস্থা ল'বলৈ দাবী অখিল গগৈৰ এ পি এছ চি কেলেংকাৰীত পুনৰ এজনক নিলম্বন কৰা হৈছে চাকৰিৰ পৰা নিলম্বন কৰা হৈছে ৰাজপত্ৰিত বিষয়া মৃদুল হাজৰিকাক 2013 বৰ্ষৰ সহকাৰী নিয়োগ বিষয়া মৃদুল হাজৰিকা পূৰ্বে নিলম্বনৰ তালিকাত আছিল 21গৰাকী বিষয়া পৰৱৰ্তী সময়ত তালিকা যোগ হ'ল মৃদুল হাজৰিকাৰ নাম এ পি এছ চিৰ কেলেংকাৰীত 22গৰাকী বিষয়াৰ বিৰুদ্ধে ন্যায়ালয়ত এছ আই টিয়ে দাখিল কৰিব সম্পূৰ্ণ অভিযোগনামা 2013 বৰ্ষতে মৃদুল হাজৰিকাৰ ভগ্নী অনিতা হাজৰিকায়ো পাইছিল এ পি এছ চি কিন্তু বৰ্তমানলৈকে তদন্তৰ আওতালৈ অহা নাই অনিতা হাজৰিকা 13 মে'ত পি এইচ চিৰ এজন দুৰ্নীতিগ্ৰস্ত অভিযন্তাক গ্ৰেপ্তাৰ কৰাত সহায় কৰি দিছিল সুনীল গগৈয়ে ঢকুৱাখনাৰ ঘিলামৰা জনস্বাস্থ্য কাৰিকৰী বিভাগৰ কাৰ্যবাহী অভিযন্তা জয়ন্ত গোস্বামী উৎকোচ লোৱাৰ অভিযোগত ইতিমধ্যে নিলম্বন কৰা হৈছে জয়ন্ত গোস্বামী দুৰ্নীতিগ্ৰস্ত অভিযন্তা জয়ন্ত গোস্বামীক নিলম্বন কৰাৰ আখেচৰ বাবে সুনীল গগৈক হত্যা কৰা সন্দেহ পৰিয়ালৰ সুনীল গগৈ প্ৰাণে মৰাৰ ভাবুকিও আনকি দিছিল বুলি অভিযোগ পৰিয়ালৰ বেলতলাৰ চাৰ্ভে কাণ্ডৰ অভিযুক্তক গ্ৰেপ্তাৰ কৰিলে অমিত ভৌমিক আৰক্ষীৰ জালত বহিৰাজ্যত আত্মগোপন কৰি আছিল আলিপুৰ দুৱাৰত এগৰাকী যুৱতীক ছুৰিকাঘাত কৰিছিল অমিত ভৌমিকে প্ৰেমৰ প্ৰস্তাৱ নাকচ কৰাৰ বাবে ঘটনাৰ পিছৰে পৰা পলাতক অৱস্থাত আছিল 30 মে'ত চাৰ্ভেত আস্থা এপাৰ্টমেণ্টত ঘটিছিল এই ঘটনা প্ৰেমিকৰ সহযোগত হাবিলদাৰ স্বামীক নৃশংসতাৰে হত্যা কৰাৰ অভিযোগ পৰিয়ালৰ লোকৰ জালুকবাৰী থানাৰ যান বাহন আৰক্ষীৰ হাবিলদাৰ খগেন বৰ্মনক হত্যা কৰি আত্মহত্যাৰ ৰূপ দিয়াৰ অভিযোগ তুলি ঘটনাৰ তদন্ত বিচাৰি এজাহাৰ দাখিল কৰিছে পৰিয়ালে হাবিলদাৰ খগেন বৰ্মনক হত্যা কৰাক লৈ এজাহাৰ দাখিল কৰাৰ এমাহৰ পিছত গীতানগৰ আৰক্ষীয়ে গোচৰ ৰুজু নকৰা গুৰুতৰ অভিযোগ উত্থাপন হৈছে সংঘটিত হৈছে ঘটনা মহানগৰীৰ অম্বিকাগিৰি নগৰৰ ভুক্তভোগীয়ে খগেন বৰ্মনৰ হত্যাৰ তদন্ত বিচাৰি মুখ্যমন্ত্ৰী আৰু ডি জি পিৰ হস্তক্ষেপ বিচাৰিছে পৰিয়ালৰ লোকে শূন্যলৈ গুলী চলা ৰঙাপাৰাত মিছামাৰী আৰক্ষীয়ে খেতি খেতি আটক কৰিছে এটা গাঞ্জা সৰবৰাহকাৰী 22 কেজি গাঞ্জাসহ আটক কৰিছে বাহবেৰাৰ ৰমজান আলী নামৰ সৰবৰাহকাৰীটো ধৃত সৰবৰাহকাৰীটোৰ পৰা এখন বাইক জব্দ কৰা হৈছে মানকাছৰ সামাজিক মাধ্যমত চিনাকি হৈ প্ৰথমে প্ৰেম আৰু তাৰপিছত প্ৰেমিকক অপহৰণৰ চেষ্টা অপহৃত প্ৰেমিক চুকুম আলীৰ পৰিয়ালক 5 লাখ টকাৰ ধন দাবী কৰি হুজুৰা বেগম নামৰ যুৱতীগৰাকীৰ লগতে আন দুই সহযোগী চাহানুৰ মোল্লা জাহিদুৰ ইছলামক দক্ষিণ হালমৰাৰ বান্দিহানা আৰক্ষীয়ে ইতিমধ্যে আটক কৰিছে অভিযোগত আনহাতে অপহৃত যুৱক চুকু মালিক উদ্ধাৰ কৰা হৈছে
দুধনো আৰক্ষীক চুৰৰ অপেন চ্যালেঞ্জ আৰু দুধনোত ছয় দিন ধৰি চাৰিখনকৈ দুচকীয়া বাহন চুৰি হৈছে ছটা দিনতে শনিবাৰে নিশা দুখনকৈ স্কুটি চুৰি হোৱা ঘটনাৰ সৃষ্টি কৰিছিল চাঞ্চল্য দুধনোই দামৰা ৰোডৰ চি আৰ পি এফ কেম্পৰ পৰা মাত্ৰ এশ মিটাৰ আঁতৰত এই চুৰিকাণ্ড মোৰাবাৰীৰ লেঙৰিবৰী গাঁওখনৰ পৰা এজন চৈধ্য বছৰীয়া কিশোৰ নিৰুদ্দেশ হৈ আছে নিৰ্দিষ্ট কিশোৰজন ছাইদ আফ্ৰিদি ওৰফে বাবু শুকুৰবাৰে বিয়লি ঘৰৰ পৰাই নিৰুদ্দেশ হৈছে কিশোৰজন ঘটনা সন্দৰ্ভত পৰিয়ালৰ লোকে থানাত দিছে এজাহাৰ তামোলপুৰৰ কচুবাৰীস্থিত ঐতিহ্যমণ্ডিত শ্ৰী শ্ৰী গোপাল আৰু জগন্নাথ থানত চুৰিকাণ্ড মণিকুটৰ দুৱাৰ ভাঙি চুৰে লুটি লৈ গৈছে আঢ়ৈ কেজি ওজনৰ ৰূপৰ গোপালৰ মূৰ্তি লগতে ভক্তৰ আগবঢ়া সোণৰ ফুল দুশটা আৰু ৰূপৰ ফুল তিনিশটা চি চি কেমেৰা ধৰি ৰাখিলে গোটেই দৃশ্য করিমগঞ্জৰ বাৰৈগ্ৰাম অঞ্চলত বাটেয়া বজাৰত বৃহৎ পৰিমাণৰ গাঞ্জা জব্দ কৰা হৈছে নীলাম বজাৰ আৰক্ষীৰ অভিযানত তাপাদাৰ ট্ৰেভেলছ এণ্ড কম্পিউটাৰ নামৰ দোকানখনৰ পৰা জব্দ হৈছে আঠশ কেজি গাঞ্জা এই ঘটনা দোকানৰ স্বত্বাধিকাৰী মুস্তাফা আহমেদক আটক কৰিছে বোকাজানত ড্ৰাগছৰ সৈতে হেৰইনৰ সৈতে আৰক্ষীৰ জালত পৰিছে এটা সৰবৰাহকাৰী বৰপথাৰ আৰক্ষীৰ খাকৰাজানস্থিত তালাচী অভিযানত জব্দ কৰা হৈছে দুশ সত্তৰ গ্ৰাম হেৰইন হেৰইনৰ সৈতে আৰক্ষীৰ জালত পৰিছে অৰুণাচলৰ নামচাই প্ৰণৱ বৰুৱা নামৰ সৰবৰাহকাৰী জব্দকৃত হেৰইনখিনিৰ বজাৰ মূল্য প্ৰায় পঞ্চপন্ন লাখ টকা মানকাছৰ টেবুলপাৰা কালো নদীত এটা অচিনাক্ত মৃতদেহ উদ্ধাৰ কৰা হৈছে শনিবাৰে নিশা কালো নদীৰ প্ৰচণ্ড সোঁতত মৃতদেহ উপঙি থকা অৱস্থাত স্থানীয় ৰাইজে প্ৰত্যক্ষ কৰিলে পিছত স্থানীয় ৰাইজে এই ঘটনা সন্দৰ্ভত কালাপানী আৰক্ষীক খবৰ দি মৃতদেহ উদ্ধাৰ কৰা হয় দৰঙৰ ঢোলা নজনীয়া দলে আক্ৰমণ কৰিছে এজন লোকক কেৱত গাঁৱত এগৰাকী নাবালিকাক বিয়া কৰাবলৈ আলোচনা চলি থকা অৱস্থাতে নচাদ আলী নামৰ লোকজনে বাধা প্ৰদান কৰিছিল ইয়াকে লৈ নচাদ আলী নামৰ লোকজনক বেয়াকৈ মাৰপিট কৰাৰ অভিযোগ আত্মীয়ৰ ঘটনা সন্দৰ্ভত ধূলা আৰক্ষী থানাত এজাহাৰ দিয়া হৈছে হাতীকা আৰক্ষীৰ জালত পৰিছে দুটাকৈ দুধাৰ্ষ ডকাইত অৰুণাচলৰ বিভিন্ন স্থানত চুৰি ডকাইতি কৰি আহিছিলে বিভিন্ন অপৰাধৰ সৈতেও জড়িত শনিবাৰে পুৱতি নিশা বেহাৰবাৰীৰ পৰা গ্ৰেপ্তাৰ হোৱা এই ডকাইত দুটা হালবাৰীৰ মৃগেন ডেকা গোৰেশ্বৰৰ পৰেশ ডেকা গোচাইগাঁৱৰ বাৰবাৰী কালী মন্দিৰ প্ৰাংগণত আৰু শিৱ মন্দিৰত চোৰে চলাইছে চাফাই অভিযান লুটপাট চোৰৰ মন্দিৰৰ তলা ভাঙি চোৰে লুটি লৈ গৈছে অলংকাৰ নগদ ধন একেলগে দুটাকৈ মন্দিৰত সংঘটিত চুৰিকাণ্ডৰ পিছতে অঞ্চলটোৰ তীব্ৰ চাঞ্চল্য হোজাৰ হাম হাস্পতাল পুনৰ উত্তেজনা ৰোগী ভুল চিকিৎসাৰ অভিযোগত হাস্পতালখনৰ চিকিৎসক ডাঃ ৰমেন কুমাৰ বৈশ্যৰ বিৰুদ্ধে থানাত গোচৰ অভিযোগৰ ভুক্তভোগী পৰিয়ালৰ অভিযোগৰ আঙুলি উঠিছে হাস্পতাললৈ ৰোগীৰ বৃক্কৰ পৰা পাথৰ উলিয়াই দিয়াৰ নামত ভুল চিকিৎসা কৰাৰ অভিযোগ চিকিৎসকজনৰ বিৰুদ্ধে এইটো মাই থান ষ্টিল নহয় ওচৰ চুবুৰীয়াসকলে লগাইছে Strong মানে might and steel correct hotel management আৰু আমাৰ স্নাতক পৰীক্ষাৰ মাৰ্কশ্বীটৰ নম্বৰ জালিয়াতিৰে বৰহাই আটক হৈছে স্নাতক বৰ্ষৰ এজন ছাত্ৰ বৰপেটা ৰোডত গণেশ লাল চৌধুৰী মহাবিদ্যালয়ত সংঘটিত হৈছে ঘটনা আজিজুল হক নামৰ ছাত্ৰজনে স্নাতক পৰীক্ষাৰ নম্বৰ জালিয়াতিৰে বৃদ্ধি কৰাৰ পিছতে মহাবিদ্যালয় কৰ্তৃপক্ষ অভিযুক্ত ছাত্ৰ কটাই দিছে আৰক্ষী কাছাৰৰ ন কোটি পঞ্চাছ লাখ টকাৰ ড্ৰাগছ হৈছে জব্দ আৰক্ষীৰ জালত ছটা ড্ৰাগছ সৰবৰাহকাৰী এশ পঞ্চাছটা চাবোনৰ বাকচত আনিছিল ঊনৈছশ কিলোগ্ৰাম ড্ৰাগছ মণিপুৰৰ চোৰাচামপুৰৰ পৰা সৰবৰাহ কৰিছিলে বুজন পৰিমাণৰ ড্ৰাগছ এই ঘটনাত আৰক্ষী এখন স্কুটি আৰু এখন চাৰিচকীয়া বাহন জব্দ কৰিছে বিগত চাৰিটা দিন ধৰি সন্ধান নাই কলিয়াবৰৰ চিকনি বৰকুলাৰ কলবস্তিৰ দুই সন্তানৰ মাতৃ মাৰফুজা খাতুনৰ বুধবাৰে জখলাবন্ধাৰ এটি বেংকলৈ বুলি ঘৰৰ পৰা ওলাই গৈছিলে মহিলাগৰাকী তাৰ পিছৰে পৰা সন্ধান নাই মাৰফুজা খাতুন নামৰ মহিলাগৰাকীয়ে বিগত তিনিটা দিন ধৰি নিউদে তিনিচুকীয়া পেঙেৰীৰ তাৰাণি এজন যুৱকৰ বৃহস্পতিবাৰে বহিৰাজ্যলৈ কেৰেলালৈ কৰ্মসংস্থাপন বিচাৰি ঘৰৰ পৰা ওলাই গৈছিলে তেতিয়াৰ পৰা উজ্জ্বল বৰুৱা নামৰ যুৱকজন সন্ধানহীন নিউদে সম্পৰ্কত পেঙেৰী থানাত আৰক্ষীক এজাহাৰ দিছে নলবাৰীৰ ৰাজাখাট বানেকুছিৰ পানী যোগান আঁচনিৰ সামগ্ৰী চুৰি হৈছে নিৰ্মীয়মান পানী যোগান আঁচনিৰ পৰা চুৰ কৰি নিছে প্ৰায় লক্ষাধিক টকাৰ পায়ে আঁচনিটোৰ কাম চলি থকাৰ মাজতে নিশা চুৰিকাণ্ড এবাৰ শোণিতপুৰ পতিয়াপুখুৰীত অনুষ্ঠিত হ'বলগীয়া উপহাৰ গোপনৰ খেলৰ টিকট বিক্ৰী কৰি এজেণ্টক খেদিলে ৰাইজে লণ্ডভণ্ড কৰিলে টিকট কাউণ্টাৰ দেওবাৰে পুৱাই নগাঁৱৰ নেহৰুবালিৰ সৃষ্টি হৈছিল উত্তপ্ত পৰিস্থিতিৰ ৰাস মন্দিৰ নিৰ্মাণৰ নামত নগাঁৱৰ কলংপাৰ হালুৱা গাঁৱত চৰম প্ৰবঞ্চনাৰে উপহাৰ গোপনৰ খেল পতাৰ অভিযোগ উঠিছে ৰাস মন্দিৰৰ নামত উপহাৰ গোপন খেল পাতি ৰাইজক প্ৰবঞ্চনা কৰি একাংশ ধন আত্মসাত কৰাৰ অভিযোগ স্থানীয় লোকৰ এই সন্দৰ্ভত আৰক্ষী আৰু প্ৰশাসন নীৰৱ হৈ থাকিলেও আয়কৰ বিভাগে জাননী প্ৰেৰণ কৰিছে কলংপাৰ হালুৱা গাঁৱত ৰাস মন্দিৰ নামত উদযাপন উপহাৰ কুপন খেল আয়োজন কৰা কমিটিলৈ কমিটিয়ে উপহাৰসমূহ কোন কোন লোকক প্ৰদান কৰিলে তাৰ তথ্য বিচাৰিছে যদিও বৰ্তমানলৈকে আয়কৰ বিভাগক এইসমূহ তথ্য দিব পৰা নাই আয়োজক
ক্রমাৎ হ্রাস পাইছে হোজার বান পরিস্থিতি। শনিবার হোজার কপিলি যমুনা আর নিখারী নৈর জলপৃষ্ঠ হ্রাস পাবলে আরম্ভ করেছে। এবারে হোজার বান সন্দর্ভত এই কথা জানাইছে জেলা আয়ুক্ত লাসিত দাসে। হোজার তেওনখন গাঁও এটা পানির তলত, বানত প্লাবিত হয়েছে জেলাখনের বন্যার্তসকলের বাষষ্ঠিটাক অস্থায়ী শিবির স্থাপন করা হয়েছে। ইতিমধ্যে এই অস্থায়ী শিবিরত 44,000 অধিক লোকে আশ্রয় লোক হয়েছে। বানর অস্থায়ী শিবিরত থাকা বন্যার্তসকলক খাদ্য সামগ্রী যোগান জেলা প্রশাসনের। মানকাছৰত বানৰ সংহাৰীৰ বাঢ়নী পানী উটুৱাই লৈ গৈছে দুখনকৈ দলং। মেঘালয়ৰ পৰা নামি অহা পানীৰ ঢলে উটুৱাই লৈ গৈছে দলং। বানৰ দুখনকৈ দলং উটি যোৱাৰ ফলত ব্যাহত হৈ পৰিছে যাতায়াত ব্যৱস্থা। হোজাইত বান পৰিস্থিতি পরিদর্শন করলে মন্ত্রী পীযুষ হাজরিকায়। দেওবারে বিষ্ণুপুর অঞ্চলের বান পরিস্থিতি পরিদর্শন করেছে মন্ত্রী পীযুষ হাজরিকা। বিধায়ক রামকৃষ্ণ ঘোষের শীর্ষ বিষয়ববীয় মথাউরি সন্দর্ভত বিভাগীয় বিষয়ার বুঝ ললে গোটাই পরিস্থিতি। শিলচরত বানর সন্ধানহীন হয়েছে প্রাক্তন আরক্ষী বিষয়া। সন্ধানহীন প্রাক্তন SSI তারিণীমোহন দাস আর গা ধুবলে পথার বানত নামিছিল লোকজন। বরখলার কালীনগর সংঘটিত এই ঘটনা ঘটনাস্থলীত অব্যাহত আছে SDRF অভিযান। রহার রহাচকীত হুড়া হুড়ে সুমাইছে কলঙর পানি। রহার বানাক্রান্ত অঞ্চলত পরিদর্শন করেছে উপস্থিত হয়ে নগাঁও জেলা আয়ুক্ত। কলঙর বাঢ়নী পানির ফলত রহাচকীত পলকতে বহি গেছে মথাউরি তথা মূলপথ। দেওবারে মথাউরি অঞ্চল পরিদর্শন করে ইতিমধ্যে ইয়ার প্রতিরোধের যাবতীয় ব্যবস্থা লওয়া হয়েছে বলে জানিবলে দিছে আয়ুক্ত। শিলচর বানপীড়িত অঞ্চল মডেলে সাহায্য ন শিবির মুক্তি করা হয়েছে আর কাছাৰ জেলা প্রশাসনে মুক্তি করেছে সাহায্য শিবির কেটা। আর শিশু আর মহিলার চিকিৎসা সম্পর্ক বিশেষ গুরুত্ব দিয়া হয়েছে এই শিবির কেটা। উত্তর গুয়াহাটির মান্ডাঘাটা পুনের ভূমিস্খলন। বরষুণের পাহাড়ের রঙা মাটি খহি কেবাটাও পরিয়াল ঘরের চোতাল বোকাময় হয়ে পড়েছে। একাংশ দুষ্ট চক্রের পাহাড়ের মাটি কটার ফলতে ভয়াবহ এই পরিস্থিতি। শিলাপথাৰ জোনা সংযোগী পথৰ দুৰাৱস্থা দেখুৱাইছো। জোনা সংযোগী পথৰ জোনাকী নকৰা পথটো দীৰ্ঘদিন ধৰি মেৰামতি নোহোৱাত মৰম ফান্দলৈ পৰ্যবেক্ষিত হৈছে। এককাল পানী আৰু গেলাপচা বোকাৰে ভৰি থকা এই পথছোৱা মেৰামতিৰ নামত জনপ্ৰতিনিধি আৰু পৌৰসভাই চৰম অৱহেলা কৰাৰ অভিযোগ স্থানীয় লোকৰ। বাক্সাৰ হাওধৰ পিঠা গোবৰধনা বৰপেটা ৰোড সংযোগী পথৰ দুৰাৱস্থা জৰ্জীৰ্ণ পথছোৱাত সৃষ্টি হৈছে প্ৰকাণ্ড প্ৰকাণ্ড গাঁতৰ। দৈনিক ছাত্ৰ ছাত্ৰীকে ধৰি হাজাৰ হাজাৰ লোক অহা যোৱা কৰা পথছোৱা দীৰ্ঘদিন ধৰি চৰকাৰে মেৰামতি নকৰাৰ অভিযোগ। জৰাজীৰ্ণ পথছোৱা দিত সংঘটিত হৈ আহিছে তাৰ পিছত আনটোকৈ দুৰ্ঘটনা। গহপুৰৰ ব্ৰহ্মচান নদীৰ বাঢ়নী পানীয়ে বুৰাই পেলাইছে 9 নম্বৰ জুকিবাৰী অঞ্চল। বাৰিষাৰ 6টা মাহে পানীত বুৰ গৈ থাকে সমগ্ৰ অঞ্চলটো। ব্ৰহ্মচান নদীৰ বাঢ়নী পানীৰ মাজেৰে অঞ্চলটোৰ ৰাইজে কৰিবলগীয়া হয় যাতায়াত ব্যৱস্থা। স্থানীয় বিধায়কে আজিলৈকে পথছোৱাত উপস্থিত হৈ মেৰামতিৰ বাবে ব্যৱস্থা নোলোৱাৰ অভিযোগ ৰাইজৰ। পুনৰ বন্ধ হৈছে গুৱাহাটী উত্তৰ গুৱাহাটীৰ মাজৰ ফেৰী সেৱা। দেওবাৰে ব্ৰহ্মপুত্ৰৰ পানী বৃদ্ধি হোৱাৰ ফলত ফেৰী সেৱা বন্ধ ঘোষণা। আভ্যন্তৰীণ জল পৰিবহণ বিভাগৰ ফেৰী সেৱা বন্ধ কৰাৰ চৰম অসুবিধাত পৰিছে যাত্ৰী। 5 দিনৰ অন্ত শনিবাৰে আৰম্ভ কৰিছিল ফেৰী সেৱা। জাগীৰোড চাৰাংকুচিত বন্যহস্তীৰ উপদ্ৰৱ। কৃষ্ণমতী বাংঠাই নামৰ লোকগৰাকীৰ ঘৰত বনৰীহাতীৰ উপদ্ৰৱ। বন্যহস্তীৰ জাকে ভাঙি লণ্ডভণ্ড কৰিছে ঘৰৰ দেৱাল দুৱাৰৰ লগতে ভাড়া ঘৰ আৰু ভঁৰাল ঘৰ লগতে খাই তহিলং কৰিছে ঘৰৰ চাউল ভঁৰালৰ ধান কথম পিপ্ৰাণ ৰক্ষা পৰিয়ালটো। মৰিয়নীৰ নাগিনীজানত চলিল আফ্ৰিকান স্বাইন ফিভাৰত আক্ৰান্ত গাহৰি নিধন অভিযান। আৰু দেওবাৰে পুৱাৰ ভাগতে বাগিচাখনৰ 9 নম্বৰ লাইনত পশুপালন বিভাগ জিলা প্ৰশাসন আৰু আৰক্ষী বৃহৎ দল এটাই এই অভিযানত ভাগ ললে। গাহৰি পালকসকলে বাধা প্ৰদান কৰাৰ সৃষ্টি হয় কিছু উত্তপ্ত পৰিস্থিতিৰ। ইয়াৰ পৰা দিনটো পথাৰৰ খেতিয়কৰ ৰূপত দেখা গ'ল। কৃষিমন্ত্ৰী অতুল বৰা গোলাঘাটৰ বৰাহী গাঁৱৰ নিজৰ খেতিপথাৰৰ ট্ৰেক্টৰেৰে মাটি চহা কৃষিকৰ্মত ব্যস্ত হৈ পৰিল মন্ত্ৰীগৰাকী। চাহ বাগিচাত ৰাসায়নিক দ্ৰব্যৰ ব্যৱহাৰৰ নামত ৰাজনীতি কৰাৰ অভিযোগ। কলকাতাস্থিত টি বোৰ্ডৰ বিৰুদ্ধে থলুৱা বিৰোধী স্থিতি লৈ চাহ বোৰ্ডে ক্ষুদ্ৰ চাহ খেতিয়কক পেটে ভাতে মাৰিব বিচাৰিছে বুলি গুৰুতৰ অভিযোগ। দেওবাৰে স্বৰ্গীয় বিৰুবালা ৰাভাৰ ৰাজহুৱা আদ্যশ্ৰাদ্ধ শ্ৰদ্ধাঞ্জলি আৰু আদ্যশ্ৰাদ্ধৰ আয়োজন কৰা হৈছে। আৰু বিৰুবালা ৰাভাৰ মৃত্যুৰ তিথি 13 মে'ৰ দিনটোত অন্ধবিশ্বাস আৰু কুসংস্কাৰ বিৰোধী দিৱস হিচাপে পালন কৰিব ৰাভা সংস্থাটোৰ পৰিষদে। উত্তৰ প্ৰদেশৰ ললিতপুৰ চহৰৰ পৰা চাইকেল চলাই তেজপুৰত প্ৰৱেশ কৰিলে মোহিত নিৰঞ্জন নামৰ এজন যুৱকে। মোহিতে 13,000 কিলোমিটাৰ পথ চাইকেল চলাইছে। ইতিমধ্যে 14 ৰাজ্য অতিক্ৰম কৰিছে। দেওবাৰে তেজপুৰত উপস্থিত হয় এতিয়াও 17,000 কিলোমিটাৰ পথ অতিক্ৰম কৰিবলৈ বাকী থকাৰ কথা উল্লেখ কৰিছে। অসম প্ৰদূষণ নিয়ন্ত্ৰণ পৰিষদৰ সোণালী জয়ন্তী বৰ্ষত এবাৰৰ পৰা আৰম্ভ হৈছে কাৰ্যসূচী। তাজ বিভান্তাত বিশেষ কাৰ্যসূচী আয়োজন কৰা হৈছে। এই অনুষ্ঠানত উপস্থিত থাকে ৰাজ্য চৰকাৰৰ মুখ্য সচিব ৰবি কোটাকে ধৰি কেইবাগৰাকীও গণ্যমান্য ব্যক্তি। নলবাৰী মেটাৰনিটি হাস্পতালৰ সোণালী জয়ন্তী বৰ্ষ উদযাপন কৰা হৈছে। আগন্তুক 5 জুনত এদিনীয়া বৰ্ণাঢ্য কাৰ্যসূচীত অনুষ্ঠিত হ'ব সোণালী জয়ন্তী অনুষ্ঠান। 5 জুনত চিকিৎসালয়খনলৈ চিকিৎসাৰ বাবে অহা ৰোগীৰ বাবে বিশেষ ৰেহাইৰ ব্যৱস্থা কৰিছে হাস্পতাল কৰ্তৃপক্ষই। জামুগুৰিহাটৰ টভঙা প্ৰাথমিক বিদ্যালয়ত সুধাকণ্ঠ সংগীত কলা বিদ্যালয় মুকলি কৰা হৈছে। বিদ্যালয়খনে দেওবাৰে এগছি বন্তি প্ৰজ্বলনেৰে শুভাৰম্ভণি কৰিলে। মহাবিদ্যালয়খনৰ অধ্যক্ষ গকুল সাহাই আৰম্ভণি কৰিলে কাৰ্যসূচী।
কাজিরঙা ধুমুহায় টসনস করেছে কেবাটাও পরিয়ালের বাসগৃহ। কাজিরঙার হালধিবাড়ি অঞ্চল শনিবারে নিশা অহা বতাহ ধুমুহায় সাত ঘর লোকর বিস্তর ক্ষয়ক্ষতি করেছে। ধুমুহার ফল দুটা ঘর প্রকাণ্ড গছ ভাঙি পড়ার আন পাঁচটা ঘরের টিন পাত উড়াই নিছে। মরিয়নি নাহৰ ফুটুকীৰ আতংক চলিছে। নাহৰ ফুটুকীৰ আক্ৰমণৰ পৰে চেলেংগা নামৰ এজন লোক গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত হৈছে। কঠালগুৰি চাহ বাগিচাৰ 10 নম্বৰ লাইনৰ নিবাসী পৰে চেলেংগা ঘাঁহ কাটি থকাৰ সময়তে বাঘে বিছফালৰ পৰা আক্ৰমণ কৰে তেলেংগাক আৰু গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত হৈছে। হৰেণ যোৰহাট চিকিৎসা মহাবিদ্যালয়ত তেওঁ ভৰ্তি কৰোৱা হৈছে। বিশ্ব চাইকেল দিৱস উপলক্ষে দেওবাৰে ৰেডিশ্যন ব্লুৰ পৰা উলিওৱা হয় চাইকেল ৰেলী এটা আৰু এই দিৱসৰ লগত সংগতি ৰাখি আৰক্ষী সঞ্চালক প্ৰধান জি পি সিং, চিফ ছেক্ৰেটাৰী ৰবি কোটাই চলালে চাইকেল আৰু তিনিজনৰ বিশ্বজুৰি পালন কৰা হ'ব বাইচাইকেল দিৱস। শনিবাৰে ডিব্ৰুগড় বগীবিলৰ পৰা মহাবাহু ব্ৰহ্মপুত্ৰ যাত্ৰা আৰম্ভ কৰা বুমনি ওৰফে ধীৰাজ বিকাশ গগৈ দেওবাৰে উপস্থিত হৈছে। শিৱসাগৰ দিশমুখৰ ব্ৰহ্মপুত্ৰ ঘাটত 3,300টা প্লাষ্টিক বটলেৰে নিৰ্মাণ কৰিছে এখন নাও। 100 কিলোমিটাৰ অধিক জলপথ অতিক্ৰম কৰিছে বুমনিয়ে এতিয়ালৈকে। জটিল ৰোগত আক্ৰান্ত মেৰাপানীৰ এগৰাকী বৃদ্ধা বিগত 4 বছৰে দেহত কেঞ্চাৰ ৰোগ লৈ টকাৰ অভাৱত পৰি চিকিৎসাৰ পৰা বঞ্চিত হৈছে। মাৰকলি গগৈৰ নামৰ বৃদ্ধাগৰাকী আৰ্থিক দৈন্যতাত ভোগা বৃদ্ধাগৰাকীয়ে পৰিয়ালে এতিয়া তেখেতৰ চিকিৎসাৰ বাবদ চৰকাৰৰ পৰা কিছু সহায় বিচাৰিছে। অসমত স্থাপন হ'ব ভাৰতীয় ব্যৱস্থাপনা প্ৰতিষ্ঠান আৰু গুৱাহাটী পলাশবাৰীত IIM স্থাপনৰ সিদ্ধান্ত লোৱা হৈছে। IIT আইন বিশ্ববিদ্যালয় এইমছৰ পিছত অসমত IIM স্থাপন হ'ব অসমবাসীলৈ প্ৰধানমন্ত্ৰী মোদীৰ বিশেষ এটা উপহাৰ। গণশিল্পী সূৰ্যদাসক বিষ্ণুৰাভা শিল্পী বঁটা প্ৰদান কৰিব অসম সাহিত্য সভাই দেওবাৰে এক সংবাদ মেলত। শোণিতপুৰৰ মিছামাৰীত অসম সাহিত্য সভাই প্ৰধান সম্পাদক ডক্টৰ উপেন্দ্ৰ জি শৰ্মাই এই কথা ঘোষণা কৰিলে। 19 আৰু 20 জুনত মিছামাৰীৰ কেন্দ্ৰীয়ভাৱে উদযাপন কৰা হ'ব বিষ্ণুৰাভা দিৱস। লায়ন্স ক্লাবে ঘোষণা কৰিলে বিশেষ বঁটা আনচাং শিক্ষক বঁটা আগবঢ়াব ক্লাবটোৱে। সমাজৰ বিভিন্ন ক্ষেত্ৰত বিশেষ অৱদান আগবঢ়োৱা এজন পুৰুষ আৰু মহিলাক আগবঢ়োৱা হ'ব এই বঁটা। অহা 23 জুনত নিৰ্বাচন কৰি প্ৰদান কৰা হ'ব বঁটা। শ্ৰী শ্ৰী লোকনাথ ব্ৰহ্মচাৰী বাবাৰ 135 সংখ্যক তীৰ্থান উৎসৱ কাছাৰ জিলাতো উদযাপন কৰা হয়। বদৰপুৰ ঘাটৰ লোকনাথ মন্দিৰতো বিশেষ পূজা অৰ্চনাৰ আয়োজন। লোকনাথ সেৱা আশ্ৰম সংঘ বৰাক উপত্যকা শোভাযাত্ৰাৰে লোকনাথ মন্দিৰ 34 সংখ্যক উৎসৱ পালন কৰা হয়। চলিত বৰ্ষৰ হাইস্কুল শিক্ষান্তৰ উচ্চতৰ মাধ্যমিক পৰীক্ষাত সুখ্যাতিৰে উত্তীৰ্ণ হোৱা ছাত্ৰ ছাত্ৰীৰ সম্বৰ্ধনা বেলতলা বিনায়ক ক্লাছেছ কোচিং চেণ্টাৰ বিশেষ সম্বৰ্ধনা জনালে। 45 গৰাকীকৈ ছাত্ৰ ছাত্ৰী উপস্থিত থাকে। আছাম ট্ৰিবিউন কাকতৰ জ্যেষ্ঠ সাংবাদিক মনীষ গোস্বামী। উত্তৰ গুৱাহাটীৰ বাকাস্থিত জলপ্ৰপাতে দৃষ্টি আকৰ্ষণ কৰিছে পৰ্যটকৰ। প্ৰাকৃতিক মনোমোহা পৰিৱেশ আৰু পাহাৰৰ পৰা বৈ অহা জলপ্ৰপাতৰ দৃশ্য চাবলৈ বাকাত ভিৰ কৰিছেহি বহুজনে। বোকাখাটৰ উমা ছেত্ৰীৰ সুষম আদৰণি ভাৰতীয় মহিলা ক্ৰিকেট দলত পুনৰ স্থান লাভ কৰাৰ বাবে বিশেষ সম্বৰ্ধনা উমা ছেত্ৰীলৈ বোকাখাট জিলা ক্ৰীড়া সন্থাৰ সভাপতি তথা কেবিনেট মন্ত্ৰী অতুল বৰাই সম্বৰ্ধনা জ্ঞাপন কৰিলে। টি-20 বিশ্বকাপ 2024 অভিযানৰ বাবে সাজু হৈছে টীম ইণ্ডিয়া। 5 জুনত নিউয়ৰ্ক আৰু আয়াৰলেণ্ডৰ বিৰুদ্ধে ভাৰতে আৰম্ভ কৰিব টি-20 বিশ্বকাপ 2024ৰ প্ৰথমখন মেচ আৰু অভিযান। আৰু টি-20 বিশ্বকাপৰ বাবে ফিটনেছত গুৰুত্ব দিছে ভাৰতীয় দলটোৰ খেলুৱৈসকলে। 15 কিলোগ্ৰাম ওজন হ্ৰাস কৰিছে সূৰ্য কুমাৰ যাদৱে। টি-20 বিশ্বকাপ 2024ৰ প্ৰথমখন মেচত জয়ী হৈছে ঘৰুৱা দল USA। কানাডাৰ বিৰুদ্ধে 7 উইকেটত জয়লাভ কৰিছে। আমেৰিকা যুক্তৰাষ্ট্ৰ প্ৰথমে বেট ধৰি 195 ৰাণৰ লক্ষ্য বান্ধি দিছিল কানাডা। USAৰ আৰন জনছৰ দুৰ্দান্ত বেটিঙত বিধ্বস্ত হৈ পৰিল কানাডা। প্ৰধানমন্ত্ৰী মোদীৰ ধাৰাবাহিক বৈঠক দেওবাৰে 7খনকৈ বৈঠকত ভাগ ললে। ধাৰাবাহিক নিৰ্বাচনী প্ৰচাৰ শেষ কৰি কন্যাকুমাৰীত 48 ঘণ্টীয়া ধ্যানৰ পিছতে কেইবাটাও বিষয় প্ৰধানমন্ত্ৰীৰ এই ধাৰাবাহিক বৈঠক পৰ্যালোচনা। উত্তৰ পূৰ্বাঞ্চলৰ পৰিস্থিতি সম্পৰ্কেও প্ৰধানমন্ত্ৰীৰ প্ৰথমখন বৈঠকত উত্তৰ পূৰ্বাঞ্চলৰ ঘূৰ্ণি বতাহে সৃষ্টি কৰা পৰিস্থিতি সম্পৰ্কে আলোচনা কৰা হয়। দেশৰ বিভিন্ন প্ৰান্তত বৰ্ধিত তাপমাত্ৰাৰ সৃষ্টি কৰা পৰিস্থিতি সন্দৰ্ভতো প্ৰধানমন্ত্ৰীগৰাকীয়ে পৰ্যালোচনা কৰে। বিশ্ব পৰিৱেশ দিৱস উদযাপনৰ প্ৰস্তুতি সন্দৰ্ভত আলোচনা কৰিছে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে। দেওবাৰে 100 দিনৰ কৰ্মসূচী সন্দৰ্ভতো প্ৰধানমন্ত্ৰী মোদীক বৈঠকত আলোচনা কৰা হৈছে। পুনৰ কাৰাগাৰলৈ অৰবিন্দ কেজৰিৱাল দেওবাৰে অন্ত পৰিছিল অন্তৱৰ্তীকালীন জামিন। 10 মে'ত লাভ কৰিছিল অন্তৱৰ্তীকালীন জামিন। নিৰ্বাচনী প্ৰচাৰ চলাবলৈ অন্তৱৰ্তীকালীন জামিন দিছিল মুখ্যমন্ত্ৰীগৰাকী। কেজৰিৱালৰ জামিনৰ ম্যাদ বৃদ্ধি নকৰিলে ন্যায়ালয়ে। পাঞ্জাৱত ভয়ংকৰ ৰেল দুৰ্ঘটনা। দুখন মালবাহী ৰেলৰ মাজত মুখামুখি সংঘৰ্ষ। আহত লোক পাইলটক হস্পিটেলত ভৰ্তি। দেওবাৰে সিৰহিন্দৰ মাধপুৰত সংঘটিত হৈছে এই ঘটনা। ৰাজধানী দিল্লীত তীব্ৰ পানীৰ সংকট। উৎকট গৰমৰ মাজতে এতিয়া টুপি খোৱা পানীৰ বাবে হাহাকাৰ কৰিবলগীয়া হৈছে। এবাল্টি পানীৰ বাবে হেতা ওপৰা লাগিছে। প্ৰশাসনে বিশেষ ব্যৱস্থা কৰিব পৰা নাই। গাড়ীৰ যোগান ধৰিছে অৱশ্যে। নিশা আৰক্ষীয়ে পথচাৰীক মাটি ভৰি মালিচ কৰিবলৈ দিয়া এটা ভিডিঅ' ভাইৰেল হৈ পৰিছে সামাজিক মাধ্যমত। পুনেত সংঘটিত এই ভিডিঅ' সম্প্ৰতি টোলপাৰ লগাইছে আৰক্ষী মহলক। ইয়াৰ সৈতে বিদায় লম। নমস্কাৰ। এইটো মাইথান ষ্টীল নহয়। ওচৰ চুবুৰীয়াসকলে লগাইছে। স্ট্রং মানে মাইথান ষ্টীল কারেক্ট।
ওজু।